এই যে স্কুল শিক্ষা বিষয় আপোনাৰ ক'লে বৰ্তমান যুত শিক্ষানীতি দুই হাজাৰ কোডিয়ে প্ৰণিত হৈছিল তাহ বৰ্তমান যোন প্ৰথা চলিছে শিক্ষানীতি তাক আমলচূল পৰিৱৰ্তন কৰিব আমলচূল পৰিৱৰ্তন কাহ কৰা যাওঁ আপোন দেখন্তু এই বাল্য শিক্ষা বাল্য শিক্ষা পূৰ্বীমিত অৱস্থাৰে আপোনালোকৰ চহৰ মানকৰে প্রি প্রাইমারি স্কুলস ধনিক শ্রেণীর লোক মানে বা পিলা মানে এই ইংলিশ মিডিয়ু সে পঠও তে সেমান যে অভিবৃদ্ধি হাউল সেটা কেবল শহর মানকর লিমিটেড রই সীমিত লা কিন্তু বর্তমান যে নূতন শিক্ষানীতি যে ব্যবস্থা করাছি সে ব্যবস্থা বর্তমান যোন প্লে স্কুল কু আমাৰ শিক্ষা জগতৰ এক ইগ্ৰাৰ্ট কহিলে অত্যুক্তি হ'ব নাই পিলা মানে প্ৰথমত তাৰ তিনিবৰ্শ হল মাত্ৰ সেনে প্লে স্কুল আডমিছন নেবেং আমাৰ যোন শিক্ষা ক্ষেত্ৰ ৰ এইটা বৰ্তমান যোন পাঁচ বৰ্ষ এই পাঁচ বৰ্ষ প্ৰথম তিনিবৰ্শক আমি বাল্য শিক্ষা হিচাপে যি নূত শিক্ষানীতি কথা দেখিব এই তাৰতম্য খুব জল্দি দূৰ হৈ যাবে একা শিক্ষিত হেৰি সমস্তে সম পৰিমাণৰ মেধাৱী নিশ্চিত ଆପଣଙ୍କୁ ଏଇଠି ଗୋଟିଏ ଜିନିଷ ମୁଁ କହିବାକୁ ଚାହେଁ ଯେ ଛୋଟ ପିଲାଟିର ଯେଉଁ ଜ୍ଞାନ ତାହାର ଜ୍ଞାନର ଅଭିବୃଦ୍ଧି ଅଶୀ ପରସେଣ୍ଟ ବା ଅଶୀ ପ୍ରତିଶତ ଜ୍ଞାନ ତା'ର ପ୍ରଥମ ଚାରି ବର୍ଷ ଜନ୍ମର ପ୍ରଥମ ଚାରି ବର୍ଷ ମଧ୍ୟରେ ସେ ତାକୁ ଆହରଣ କରେ ସେଥିପାଇଁ ଏଇ ଯେଉଁ ପ୍ଲେ ସ୍କୁଲ୍କୁ ଗୁରୁତ୍ୱ ଦିଆଯାଉନଥିଲା କିନ୍ତୁ ବର୍ତ୍ତମାନ ଏ ଯେଉଁ ନୂତନ ଶିକ୍ଷାନୀତିରେ ଆମେ ଯେତେବେଳେ କହୁଛୁ ଏଇଟା ହେଉଛି ସମ୍ପୂର୍ଣ୍ଣ ମାତ୍ରେ ষ্টুডেণ্ট চেণ্ট্ৰিক তু আমাৰ বাল্য শিক্ষাৰে পিলা মানে বহুত ইয়াৰ উপকৃত হে এমানকৰ জ্ঞান চহৰী পিলা পৰী বা সৰ জ্ঞান য্লে স্কুল যোন মানে পঢ়ু স্ঞান সৈতে মই ভাবুচি তো নুন হ'ব নাই